অ মামনি ভাত চাত দিয়া যদি দিয়া দেৰি হৈছে মোৰ অফিচলৈ। এ ৰব ৰব সোনকালে আনা, 5 মিনিট দেৰি হ'লে এবচেণ্ট পৰিম। দেৰি নাই হোৱা অ, আপুনি এনেই চিঞৰ কৰি থাকে, ভাতকেইটা খাই যাওক ভালকে। অ মামনি ইমানখিনি ভাত দিলা যে নোৱাৰো নহয় খাব, ৰাতিপুৱাই টিফিন দি চাই দুপৰীয়া খামেই, এতিয়া অলপ কমাই দিয়া দেই, মই ইমানকে খাব নোৱাৰো। আমনি লাগিছেগে আৰু, কেতিয়ানো ৰিটায়াৰ হোৱাৰ নিচিনাহে লাগিছে, ঘৰতে আৰাম কৰিম। আপুনি কৈছেহে এতিয়া ৰিটায়াৰ হলেহে গম পাব কিমান আমনি লাগিব, এতিয়া অফিচলৈ যায় লগৰখিনিক লগ পায় কাম কৰে কিমান ভাল লাগি থাকে চাগে, পিছত ঘৰত থাকি থাকিহে বেয়া পাব। এনেই যেনিবা চাকি এগছ লগাই দিওঁ উশাহ ঘৰতে সিমানে আৰু, হ'ব তহঁতি ওলাগে যা স্কুললৈ দেৰি হ'ব। আইঔ ঈশ্বৰ, ঠাণ্ডা দিন অহা পা গা মূৰবোৰ কিবা বিষাই থকা হৈছে আৰু, জুই এটা ধৰিহে হেক ল'ব লাগিব। এই জোঁৱাইটোক কৈ কৈ আমনি লাগিছে আৰু, বোলো খৰিকেইটামান উলিয়াই দিবাচোন, নাই কথা নুশুনে নহয়। ঐ তাৰ ভাত খাওঁনে? এই এতিয়া নাখাওঁ, পিছত খাম অকণমান, তহঁতৰ ওলাই হ'লনে বাৰু স্কুললৈ দেৰি হ'ব কিন্তু দেই। হৈ গ'ল মা, বেগটো ল'ব লাগে আৰু যাব লাগে। অ মা আজি দেউতা বাৰ্থডে নহয়, কেক কাটিবা নেকি? জানো অথন ভবা নাই এতিয়ালৈকে কি কেকনো। ঐ আইতা আজি আমাৰ দেউতাৰ বাৰ্থডে, সেইকাৰণে আমি ভাবিছোঁ দেউতাক আমি কেক এটা আনি দিলে কেনেকুৱা হ'ব হেপী বাৰ্থডে বুলি। জানো পাই আজিকালি এখন কি নিয়ম ওলালে, আমাৰ দিনত হেপী বাৰ্থডে গমেই নাপায়। মইতো নিজৰ বাৰ্থডে চাৰ্থডে একো গমেই নাপাওঁ, বৌতিহঁতৰ একো মনতে নাই বোলে জন্ম হৈছিলে আৰু বোলে আঘোণতে এদিন বোলে ধান্দাই থাকোঁতে হেনো জন্ম হৈছিলোঁ মই পথাৰতে, মোৰ আকৌ সেই হেপী বাৰ্থডে মনতে নাই কাৰো। তুমি পথাৰতে জন্ম হৈছিলা নেকি এটা? অঁ আকৌ মায়ে হেনো ধান্দাই আছিলে, ঘপককৈ জন্ম হৈ থাকিলোঁ হেনো পথাৰতে, তাৰপৰা কাৰো মনতে নাই তাৰিখ চাৰিখ আৰু। পিছে এটা কথা নহয়, তহঁতি কেনেকৈ গম পালি আজি দেউতাৰ ভাগৰ হেপী বাৰ্থডে বুলি? এই আমি চেপেটা দোকানলৈ গৈছিলোঁ, মোনো কোৱা নাই আকৌ গৈ পেলাই অ' চেপেটা দোকানী বুলি মাতি দিলে নহয়, তেতিয়াহে চেপেটা দোকানীয়ে কৈছে তহঁতি বোলে মোক চেপেটা দোকানী বুলি কেলৈ মাতা বোলে, তহঁতৰ দেউতাৰ লগত বোলে একেদিনাই জন্ম হেনো আজি বোলে জন্মদিন, তেতিয়াহে গম পালোঁ আমাৰ দেউতা ভাগৰ জন্মদিন বুলি। সেইটো কথা। অ' মা কেক এটা বনোৱা না প্লিজ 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 প্লিজ, কেক বনাবলৈ এতিয়া বহুত বস্তু লাগিব নহয়, ঘৰত এইবোৰ আনি থোৱাই নাই, আমি চেপেটা দোকানৰ পৰা দৌৰ মাৰি আনি দি থৈ যাম স্কুল যোৱাৰ আগত, তুমি বনাবা দেই। কি কি লাগিবনো কেক বনাবলৈ? কেক বনাবলৈ কি লাগিব, ময়দা লাগিব, গাখীৰ অকণমান লাগিব, ঘিউ লাগিব, তাৰপিছত কিবা কিবি শুকান ফল মূল লাগিব, এনেকৈ হেৰি চেৰি তেৰি দি দিলে ভাল লাগিব আৰু দেখিবলৈ, তাৰপিছত কণী দুটা লাগিব, আৰু ক্ৰীম কেক বনাবলৈ ক্ৰীমো লাগিব, মোৰ ওচৰত এতিয়া ক্ৰীম কেক বনাবলৈ হেৰি নাই নহয়, ক্ৰীম দিয়া সেইবোৰ মেচিন চেচিন নাই, আৰু চেপেটা দোকানত ক'ত ক্ৰীমখন পাবি, এনেই কেক এটাকে বনাওঁ আৰু, হয়নে বাৰু? অ' মা কাপ কেক বনাবা দেই। অঁ বেলেগ এইটো কি বস্তু আকৌ কাপ কেক নেকি? এইটো মানে কেকেই হয় কিন্তু সৰু সৰু, এনেকৈ কাপত ভৰাই ভৰাই বনায় মানে, বৰ ধুনীয়া লাগে দেখিবলৈ। আৰু হয় নেকি, তহঁতৰ কথাবোৰ শুনি শুনি মোৰ এতিয়া কেক খাবলৈহে মন গৈছে। অ' মামনি বনা বনা কেককে খাম আজি, তহঁতি ইমানকৈ কৈছ যেতিয়া বনাম বাৰু, হেৰি কৰিবি তহঁতি স্কুলৰ পৰা আহোঁতে লৈ আহিবি নহ'লে, চেপেটা দোকানলৈ মই ফোন কৰি দিম, বাকীলৈ লৈ আহিবি বস্তুকেইটা বুলি মায়ে পাছত পইচা দিব, আৰু আজি শনিবাৰহে তহঁতি স্কুলৰ পৰা সোনকালে আহিবি নহয়, দেউতা আহি পাওঁতে দেৰি হ'ব, তহঁতি অহাৰ পাছত কেক বনাম বাৰু দেই। হ'ব তেতিয়াহ'লে আমি আজি একদম স্কুলৰ পৰা ডাইৰেক্ট ঘৰলৈ আহিম। আনকালে ক'ত যাওঁ, বেলেগ ক'বলৈ যাওঁ নেকি? হে নহয় মানে মই মানে সেই স্কুলৰ পৰা ওলাই পেলাই আমলখি শিলিখা বুটলি পেলাই গুচি যাওঁ এই লগৰবোৰৰ লগত, চোনখন বাৰু থাকে মোলে স্কুলৰ সন্মুখতে। খবৰদাৰ আজিৰ পৰা স্কুলৰ পৰা ওলাই নাকৰ পোনে পোনে ঘৰলৈ আহিবি, অ'ত ত'ত আমলখি শিলিখা বিচাৰি ঘূৰি নুফুৰিবি বুইছা, কেনেবাকৈ যদি গম পাওঁ হেডমাষ্টৰকে লগাম, পিঠি ফালিব তহঁতৰ।
ঐ মামনি হব থ গালি পাই নাথাক দা কাম কৰিলে নাজান হয় তি আমলখি শিলিখা আনিবলৈহে যায় তই নাজান এটা দেখ কালে অতি ভাল নহয় লোকৰ ঘৰ আমলখি শিলিখা আনিবলৈ যাব চুৰ বুলি যেতিয়া খেদন দিব নহয় গম পাই যাব যাবি নেকি আজি পা নাযাওঁ স্কুল যা এতিয়া অ মা কেক বনোৱা বস্তু আনিম নে নানিম লৈ আহিবি বেলেগ উৎপাত হৈছে ইহঁতৰ এডগৰম দিব লাগিব এদিন ঐ হব থ বকে গালি পাই নাথাক এতিয়া হাতৰ সেইটো উৎপাত কৰা বয়সে নহ'লে আৰু তোৱে মই নিচিনাকৈ বুই কালাত কৰিব নি হ'লেও সীমা এটা থাকে নহয় এইজনী নি মোৰটো গম কৰি থাকে চোতালতে ৰদালিৰে চেনেহতে মৰমৰে ফাকু খেলে ৰঙতে নাচে মাতে মোক হাত বাউলি আৰু কিমান দেৰি বুলিবা যিমান দেৰি গুলিব পাৰি সিমান দেৰি গুলিলে ভাল তেতিয়া বেছি ধুনীয়াকৈ ফুলে আকৌ কেকটো অ হয় নি তাৰমানে তুমি যদি বহুত দেৰি হানি থাকা তেতিয়াহ'লে ইমান মস্ত কেক এটা হৈ যাব নেকি অকৰা সিমান ডাঙৰ কেক কেলৈ হ'ব বাৰু নহয় তুমিহে কৈছা বহুত ডাঙৰ হৈ যাব বুলি মানে ফুলি যাব বুলি এই মুনুকন ফুলি যাব মানে কেকটো কোমল হ'ব ইমান মস্ত কেক নহয় আৰু অ' সেইটো কথা মই এইখিনি এতিয়া অ'ভেনত ধুনীয়াকৈ ভৰাই দিম তাৰপিছত কেক হৈয়ে যাব আৰু কাপ কেক বনাম কাপ কেকো বনাম ইয়াৰে অলপমান কাপত দি দি দিলে হ'ব ওপৰত কালাৰিং ক্ৰীম আছে সেয়া দি দিম হৈ যাব মোক পিংক কালাৰ লাগিব কাপ কেক আৰু মোক চব কালাৰ লাগিব একদম ৰামধেনুৰ নিচিনা লাগিব মোক আৰু বিধে বিধে দিলাম দেখোন ব্লেক ধুনীয়া লাগিছে কেক কেইটা পাই কোনটো খাওঁ কোনটো নেখাওঁ লাগিছে গ্ৰীণটো খাওঁ নে পিংকটো খাওঁ হোৱাইটটো খাওঁ নে চকলেটটো খাওঁ গোটেইকেইটা খাম আগত কোনটো খাব অলগুটি তলগুটিকে কৰি লওঁ ৰহ অলগুটি তলগুটি কচুগুটি খাই কোনটো কাপ কেক মুনুকনে প্ৰথমতে খাই নেপাওঁ কি নেপাওঁ এইকেইটা মোৰ কাপ কেক হয় তোৰ ভাগৰকেইটা এইকেইটা নহয় নহয় মইহে কিবা মাক বেলেগ বেলেগ ৰঙৰ বনাবলৈ গৈছিলোঁ ৰামধেনু নিচিনা এইকেইটা মোৰ হয়তো ভাগৰ বনাই আছে যা মোৰ ভাগৰ নেপাওঁ সকলি মই আকৌ কেলৈ দিম আকৌ এইকেইটা মোৰ ভাগৰহে আইঔ মা তোৰ কেইটা চোন কালাৰটো বেছিহে ভাল লাগিছে ইমান ধুনীয়া পিংক কালাৰটো তহঁতি কেনেকে গম পালি হয় পালো আৰু গম মাৰে ক'ত তোমাৰ বাৰ্থডে কাৰণে কেক বনাই আছে আৰু এই গোটেই কাপ কেকবোৰ মায়ে বনালে চোৱা কিমান ধুনীয়া ধুনীয়া সঁচাকৈ বৰ ধুনীয়া লাগিছে দেই দেউতা তোমাৰ আজি কেই বছৰ হ'ল 46 আইঔ মা বহুত বছৰ হ'ল দেখোন তোমাৰ হেপি বাৰ্থডে ও মাই গড জীৱনৰ প্ৰথমটো হেৰি কি বুলি কয় কেক কাটিম আজি আৰু দেই বাৰ্থডে বুলি থেংক ইউ দেই তহঁতি মোৰ আজি বাৰ্থডেটো মানে বৰ বেলেগ বনাই দিলি আৰু আমি আৰু সৰুতে এইবোৰ সেই কেক চেক কটা মেলা এইবোৰ নিয়ম চিয়ম নাছিলে নহয় বুজিছ না তহঁতি আমাৰ তেতিয়া আৰু সেই নামঘৰত শৰাই এখন দিয়ে আৰু খুব বেছি ঘৰতে চাকি এগছ জ্বলাই ঘাই ঘৰত বুট মগু উলিয়াই আৰু বাৰ্থডে পাতিলে মানে সেই প্ৰসাদ চখাদ উলিয়াই কেক চেক কটা এইবোৰ নিয়ম নাই নহয় এইবোৰ আজিকালিহে আৰু সেই এইবোৰ কি কয় এই বাহিৰৰ দেশৰ পৰা এইবোৰ আহিছে আৰু নীতি নিয়মবোৰ অৱশ্যে আগৰ কথাবোৰে ভাল আছিলে আকৌ বহুত ভাল লাগে লগে ভাগে মিলিজুলি চিৰা জলপান খাওঁ হ'লে তাৰপৰা সেই বুট মগু খাওঁ এইবোৰ আজিকালি আৰু চলি আহিছে আৰু আধুনিকতাৰ কাৰণে আৰু কেক চেক কটা সেইটো কাৰণে কিবা এটা এক্সাইটমেণ্টো আহিছে আৰু প্ৰথমবাৰ কেক কাটিম বুলি বন্ধুসকল ভালে আছেনে বাৰু আজি মানে এখেতৰ আমাৰ বাৰ্থডে আৰু আগতে কেক চেক নেখাটো আজি সিহঁতি বৰ ল'ৰা ছোৱালীকেইটা জোৰ কৰিলে আৰু সিহঁতি ভালো পায় এইবোৰ খায় সেইকাৰণে সেই কেক এটা বনালোঁ এই কেকটো বাৰু কেনেকুৱা লাগিছে জনাবচোন দেই আৰু বাৰ্থডে মানে তেনেকৈ নাই পতা ঘৰতে আজি ৰাতি ভাত এসাঁজ খাই থৈ দিম আৰু সেয়াই আৰু
আজি এই খণ্ডটো চাই কেনেকুৱা পালে জনাবলৈ কিন্তু নাপাহৰিব। যদি ভাল লাগিলে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে কৰি ল'ব, আৰু যদি ফেচবুকত চাই আছে আমাৰ পেজটো ফ'ল' কৰি ল'ব আৰু লাইক এটা কৰি দিব। আহিছোঁ বাৰু দিয়ক, কেকটো কাটো আৰু জয় বিশ্বকৰ্মা বোলো কৃষ্ণ প্ৰভুৰ প্ৰথমটো কেক।